Namaskar studio mor Priyanka ahisu batori majole prakash pale homarokhi niyukti falafal website juge prakash pale niyukti falafal screenot dekhwa hoise website aru etu website te falafal mor uporoddho hoise 5200 62ta si SI constable porikha falafal khona kora hoise ebar falafalot bohu nibodhe paise niyukti I suppose Hobole, Mohanogre Hukles among the Honmukot Bible Podrogot Nahongota Hose, and he had divided our person of Kunda, Kon Mohindra Haro. Gosari Peraz, Alubari of Mukiasil Bahan Kon, Dugotna Pasote, Kotnasolipra Polise, Ahoto Salokoho Aruhi. Bahan Konoka Hot Utar, Jolidia Bivino Hahomogri, or Habibino Notipotro. Kotnasolipra, Bahan Kon, Utakore, Pan Bozaro Kim. I have a police officer. Prokak pale homarokhi niyukti falafal website juge prokak paise niyukti falafal 5200 62ta SI constable constable porikha falafal khona kora hoise ebar falafalot bohu nibone paise niyukti 5262ta SI constable falafal khona korise aru ebar falafalok loi jothesto sukhi rajyobashi Website juga prakash kora hoise falafal aru e falafalok loi jothesto sukhi anondito hoi porise rajyobashi je hokole niyukti paise bohu dukhiya ghora jubok jubote niyukti paise tak loi anondo hokolore majo dekhibole pua goise ami bibhinno thai lukor protikriya ekhon robo dekhai aisu bibhinno thai poribekh ami dekhai aisu punpotiya koi ami ebar songjukto hobo bisarise amar hibohokor hangbadik pradip gokor hoite pradip apunar osor lai aisu হয় অতি ভাল খবর নিউজ 18 ৰ দৰ্শকসকলক জনাব বিচাৰিছো যে হিবহাগৰ বেজবুৰাসুকৰ জমজ ভাতৃদ্বয় লাভ কৰিছে আজি কামাণ্ডো পদত তেওঁলোকে নিযুক্তি লাভ কৰিছে ভাল ফলাফল আজি এই ফলাফল লাভ কৰি অতিকে সুখী মই এই ঘৰখনত বৰ্তমান উপস্থিত আছো কেমেৰা পছনক দেখাও আহ্বান জনাইছো এয়া হৈছে জমজ ভাতৃদ্বয় সমীৰণ ফুকন আৰু সমীৰণ মোহন আৰু সমীৰণ মোহন এই দুই গৰাকীয়ে আজি নিযুক্তি লাভ কৰিছে কামাণ্ডো হিচাপে তেওঁলোক আজি যথেষ্ট এই ফল লাভ কৰি আজি তোমালোকে সুন্দৰকৈ আজি যি কষ্ট কৰিছিলা তাৰ আজি ফল লাভ কৰিছা বৰ্তমান কি কবা হয় প্ৰথম মই চৰকাৰক অশেষ ধন্যবাদ জনাইছো যেহেতু সচ্চৰ নিকাভাৱে তেওঁ নিযুক্তি দিছে তেওঁলোকে কোন ধৰণৰ এক যেহেতু ময়ো পাইছোঁ কোন ধৰণে এক পইচা নিদিয়াকৈ আমি চাকৰি পাইছোঁ আৰু যিহেতু মই কষ্টও কৰিছিলোঁ কাৰণে বহুত কষ্ট কৰিছিলোঁ দিন ৰাতি নিজৰ তাৰ কাৰণে ইয়াৰ কাৰণে কষ্ট কৰি আছিলোঁ আৰু যিহেতু মোৰ নিজৰ ওপৰত কনফিডেঞ্চ আছিলে যে মই পাম আৰু চ' সেইকাৰণে পালোঁ আৰু মোৰ মা দেউতাকো ধন্যবাদ জনাইছোঁ যে তেওঁলোকে মোৰ ওপৰত বিশ্বাস ৰাখিলে ইমান যে আমি কিবা কৰিম সোনকালে তেওঁলোকে বিশ্বাস আছিলে সেইবাবে মা বাবাক ধন্যবাদ মা দেউতাকক ধন্যবাদ দিছোঁ মই কি কবা তুমি সমীৰণ নে সমীৰণ কি কবা এই মুহূৰ্তত ঠিক তেনেদৰে মই চৰকাৰক ধন্যবাদ জনাম কাৰণ আমি যি এক পইচা নিদিয়াকৈ চাকৰি পাইছোঁ আৰু নিজেও কষ্ট কৰিছিলোঁ আৰু মই নিজেও একদম বাস্কেটবল প্লেয়াৰ হয় নেশ্যনেল লেভেল আৰু তাৰ কাৰণে মই নিজেও ফিট সেইকাৰণে মই তাৰমানে সুযোগ হ'ল যাতে খেলাৰ কাৰণে মই নিজে মানুহটো ফিজিকেলি ফিট হৈ আছোঁ আৰু সেইকাৰণে মই ইণ্টাৰভিউ মানে ভাল হ'ল মোৰ আৰু নিজৰ কনফিডেঞ্চ আছিল যে পাম বুলি আৰু মা দেউতাও বহুত আশীৰ্বাদ আছিলে আৰু বহুত ছাপৰ্ট কৰিলে আৰু চৰকাৰে যি মানে নিকাভাৱে দিলে আৰু ইয়াৰ আগতে যেতিয়া পুলিচৰ পাইছিলে সেইখিনিও নিকাভাৱে হৈছিলে তেতিয়া আমি বিশ্বাস কৰোঁ যে চৰকাৰে এইবাৰো নিকাভাৱে কৰিব আৰু সেই এইবাৰ যেন আমি পালোঁ বিশ্বাস আছিলোঁ নিজৰ ওপৰত আৰু কাষত আছে পিতৃ এটা সাধাৰণ মই পুনৰ জনাইছোঁ যে সাধাৰণ পৰিয়াল কোনো চৰকাৰী চাকৰি নাই সাধাৰণ পৰিয়ালৰ এই ঘৰখনত আজি দুটাকৈ দুগৰাকীয়ে লাভ কৰিলে কামাণ্ডো কি ক'ব পিতৃ হিচাপে কেনে অনুভৱ হৈছে কি ক'ব মই অতিকৈ আনন্দ
কারণ অতি কষ্ট এহেতক ডাঙর দীঘল করেছিল আজি তাহাতি কষ্টর মূরত একটা ভাল ফল পাইছে আর বর্তমান সরকারখনলেও মই অশেষ ধন্যবাদ দিছো কারণ মই নিজের অভাবতো কৈছো আজিলৈকে এপয়সা খরচ নকৰাকে যে হিসাব করে দুটা পালে কাষত মাতৃ আছে মাতৃর জানিব বিচারিম আপনার দুয়োগী পুত্রই আজি লাভ করলে কামান্ড খুব ভাল লাগিছে আনন্দ লাগিছে বহুত আনন্দ লাগিছে আজি যে মোৰ ল'ৰা দুটা বহুত কষ্ট কৰিলে হেঁতিও আৰু আমিও আশা কৰিছিলোঁ সিহঁতৰ পৰা কিবা এটা পাম বুলি গতিকে আজি এইখিনি আমাক আশা পূৰ কৰিছে আৰু চৰকাৰলৈও আমি আশীৰ্বাদ হেৰি কৰিছোঁ আৰু ধন্যবাদ জনাইছোঁ যাতে আমাক এই বিনা এক পইচা নোহোৱাকৈ আমাক চাকৰিকেইটা দিছে যে ল'ৰা ছোৱালীবিলাকক সেইটো কাৰণে হয় ইয়াত কিছু আনন্দৰ চকুলো গৈছে তেওঁলোকৰ মাজত ঘৰখনত আনন্দ ইয়াত দেখিছে বিভিন্নজন আহিছে ওচৰ চুবুৰীয়া সকলো আহিছে খবৰ ল'বলৈ যিহেতু বায়েক আছে কি ক'ব আপোনাৰ ভাতৃ আজি লাভ কৰিছে দুগৰাকী ভাতৃ একেলগে প্ৰথমতে মই চৰকাৰখনক ধন্যবাদ দিব বিচাৰোঁ আৰু দ্বিতীয়তে মই ভাইটিয়েটা যিহেতু নিকাভাৱে চাকৰি পাইছে চ' তেওঁলোকক মই অনুৰোধ মানে চৰকাৰক অনুৰোধ কৰিছোঁ বাকীবোৰ তেনেকৈ নিকাভাৱেই হৈ হৈ আহিছে আৰু যিবিলাক মানুহ কিছুমান ধোৱা ভুৱা হেৰি ওলাই আছে সেইবিলাক যাতে নলয় নিজে কনফিডেণ্ট লেভেলটো ৰাখক আৰু ৰিজাল্টবিলাক সেনেকৈ নিকাভাৱেই ওলাব বুলি আশা কৰিছোঁ অভিনন্দন জনাবলৈ ওচৰ চুবুৰীয়াসকল আহিছে কি ক'বা ভাল লাগিছে মোৰ দুইজন মোৰ খোলালি হয় দুইজনে নিকাভাৱে আজি বহুত কষ্টৰ ফলত এইটো সুযোগ পাইছে চৰকাৰকো ধন্যবাদ দিছোঁ সেয়ে আৰু কি ক'ব অঁ ভাল লাগিছে আমাৰ ঘৰতে থাকি ল'ৰাহালে ধুনীয়াকৈ মানে পৰীক্ষাটোত পাছ কৰিলে আৰু তাহাঁতি বহুত কষ্টৰে বহুত অভাৱত মানে সিহঁতি চাকৰিটা পাইছে মানে মই বৰ আনন্দ হৈছোঁ আনন্দতে মই কান্দি পেলাইছোঁ হয় ইয়াৰ আনন্দৰ চকুলো গৈছে যিহেতু এটকাও পইচা নিদিয়াকৈ তেওঁলোকে লাভ কৰি চাৰি কামাণ্ডো পদত তেওঁলোকে চাকৰি পাইছে এয়া দেখিছে এইজনে এয়া এক আনন্দময় পৰিৱেশ এয়া তেওঁলোকে মিঠাই খুৱাইছে পিতৃক এয়া সঁচাকৈ এক সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে এই ঘৰখনত দুগৰাকীয়ে যমজ ভাতৃদ্বয় সমীৰণ মোহন আৰু সমীৰণ মোহনে লাভ কৰিলে মই পুনৰ এটা কথা জানিব বিচাৰিম প্ৰস্তুতি কেনেধৰণে আগবঢ়াইছিলা চলাইছিলা এই নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ প্ৰস্তুতি মই বহুত বছৰ আগৰ পৰাই চলাই আছিলোঁ কাৰণ মই নিজেও খেলি আছোঁ যেতিয়া খেলৰ পৰাই চাকৰি ল'বলৈ মই গম পাওঁ কাৰণ মই পঢ়া ক্ষেত্ৰত ইমান নগ'লোঁ যদিও মই খেলৰ পৰা মই গম পাম কিবা এটা পাব লাগিব গতিকে মই প্ৰস্তুতি তিনি বছৰ চাৰি বছৰ পৰা মই চলাই আছোঁ প্ৰস্তুতি ৰাতিপুৱা মই এটা মনত আছে মই কোনো এটা ফেষ্টিভেলত মই ছুটি নাই মই কষ্ট ৰাতি দিন সমানে কৰিছিলোঁ আৰু গতিকে মই নিজৰ বৰ সেইকাৰণে পালোঁ মই আজি বিচাৰোঁ তোমালোক দুয়ো একে বয়সৰ গতিকে এই ক্ষেত্ৰত সুবিধা হৈছিলে নেকি একেলগতে থকা হয়তো একেলগতে হয় সেইটো ক্ষেত্ৰত আমি দুজন একেলগে প্ৰেক্টিছো কৰিছিলোঁ যে ইয়াৰ কিবা এটা কম হ'লে আমি মই কওঁ মই তোৰ এইটো ভুল হৈছে মই নিজৰ এই ভুলটো মোৰ ভুলটো চাই দেহিও আৰু ইয়াৰ ভুলটো ময়ো চাওঁ সেনেকৈ এটা এটা সুযোগ হৈছিলে মানে ভাল হৈছিলে এটা দুজনে একেলগে আছিলোঁ তেতিয়া হয় ইয়াৰ অতিকে সুখৰ খবৰ যে দুয়োগৰাকী যমজ ভাতৃদ্বয় আজি এই লাভ কৰিলে কামাণ্ডো যাৰ বাবে আজি এই ঘৰখনত শিৱসাগৰ বেজবৰুৱা চুকৰ এই ঘৰখনত আনন্দময় পৰিৱেশে বিৰাজ কৰিছে ইয়াৰ বিভিন্নজন আহিছে কণ কণ মাইনাহঁতো দেখিছোঁ তোমালোকৰ দাদাহঁতে আজি চাকৰি পাইছে কি ক'বা ভাল লাগিছে ভাল লাগিছে তোমালোকে আগলৈ এনেধৰণে আগবাঢ়ি যাবা নি যাম আগবাঢ়ি যাবা হয় এয়া হৈছে শিৱসাগৰ বেজবৰুৱা চুকৰ ঘৰ আজি এইদৰে আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু তেওঁলোকৰ ইতিমধ্যেই কৈছে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ প্ৰদীপ ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আৰক্ষী নিযুক্তি পৰীক্ষাৰ ফলাফল সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ সংবাদমেল অসম আৰক্ষী 5,262 পদৰ ফলাফল ঘোষণা কৰা হৈছে 27 জুনত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা 15খন জিলাত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা বীৰাংগনাৰ সদস্য হ'ব বাছনিকৃত মহিলা প্ৰাৰ্থীসকল 22 ছেপ্টেম্বৰত খানাপাৰাত নিযুক্তি পত্ৰ দিয়া হ'ব এইসকল প্ৰাৰ্থীক ইতিমধ্যে 9,005 জন কেণ্ডিডেটক ইতিমধ্যে আমি ছিলেক্ট কৰিলোঁ এছ আই ইউ বিৰ পৰীক্ষা আমি কৰিছোঁ 15খন জিলাত ইয়াৰ লিখিত পৰীক্ষা হৈছিলে লিখিত পৰীক্ষাৰ পিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট তেওঁলোকৰ পতা হৈছিলে 4 AP বেটেলিয়নত 27/6/2022 আৰু তাৰপিছত ইতিমধ্যে মাৰ্কছ আছিলে ৰিটেন টেষ্টত 100 মাৰ্কছ PET মানে এফিচিয়েঞ্চি টেষ্টত দৌৰা জঁপিওৱা এইবিলাকত 40 মাৰ্কছ
আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ কিছুমান বন্ধা আছে নিয়ম কানুন, তাত 30 মাৰ্কছ আৰু টোটেল 175 মাৰ্কছ ইনক্লুডিং অৰেল এণ্ড ভাইবা বচি। তাৰোপৰি আমাৰ এটা ছেগমেণ্ট আছে এছ আই এ বিটো কমাণ্ডো নতুনকৈ এটা বেটালিয়ন 5টা আমাক খোলাৰ সিদ্ধান্ত অসম চৰকাৰে লৈছে। ৰিটাৰ্ণ টেষ্ট তাৰ কাৰণে 24 এপ্ৰিলত পতা হৈছে 2022ৰ। তাৰপিছত তেওঁলোকৰ PST PET বৰ টানকৈ পতা আছিলে, কাৰণ এইখিনি কমাণ্ডো হ'ব। নৰ্মেল যিখিনি AB কনষ্টেবল বা UB কনষ্টেবলৰ যিটো ষ্টেণ্ডাৰ্ডছ তাতকৈ বেছি টাইট কঠিন ষ্টেণ্ডাৰ্ডছ নিৰূপণ কৰা আছিলে। তেওঁলোকৰ পৰীক্ষাখিনি 27-6-22ৰ পৰা 3-7-22ত শেষ হৈছে। মাননীয় মুখ্যমন্ত্ৰীৰ লগত আলোচনা মৰ্মে বৰ্তমানৰ ইষ্টাৰ্ণ কমাণ্ড কমাণ্ডাৰ আছিলে জেনেৰেল ৰাণা প্ৰতাপ কলিতা, তেখেতো আমাৰ বন্ধু মানুহ, তেখেতৰ লগত আমি একেলগে বহি এই প্লেনটো কৰিছোঁ। তেখেতলোকে আমাক যথেষ্ট সহায় কৰিছে, সহৃদয়তা দেখুৱাইছে আৰু আমাক যথেষ্ট সহায়ৰ মাজেদি আমি আৰ্মিৰ থ্ৰুৱেদি এই কমাণ্ডো বেটেলিয়নটো আমি ট্ৰেইনিং কৰিবলৈ সিদ্ধান্ত লৈছোঁ। আৰু মই আশা কৰোঁ যেনেকৈ আগৰখিনি আমি ৰিক্ৰুটমেণ্ট কৰিলোঁ এবছলিউটলি ক্লিনলি উইদাউট এনি প্ৰব্লেম, উইদাউট এনি অন্যায় নোহোৱাকৈ কোনো আমি যেনেকৈ কৰিলোঁ, ঠিক তেনেধৰণে এই বিশেষ ৰিক্ৰুটমেণ্টটো তেনেকৈ কৰা হৈছে। আমি বৰ তীক্ষ্ণ নজৰ প্ৰতিটো ষ্টেপতে ৰাখি আহিছোঁ আৰু এইখিনি যিখিনি ছিলেক্ট হৈছে দে আৰ ছিলেক্টেড এবছলিউটলি অন দেয়াৰ অ'ন মেৰিট এণ্ড উইদাউট এনি ফিয়েৰ অৰ ফেভাৰ। স্মাৰ্ট মিটাৰক লৈ সমগ্ৰ ৰাজ্যতে বিতৰ্কৰ সৃষ্টি হোৱাৰ সময়তে মুখ খুলিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ডিজিটেল মিটাৰৰ বাবে কিবা অলপ খেলি মেলি হৈছে, বিদ্যুতৰ বিল কমিলে ময়ো ভাল পাওঁ বুলি ৰঙীয়াত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে ৰঙীয়া সমষ্টিৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ইফালে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে বিজেপিয়ে টঙালি বান্ধিছে বুলি সংবাদ মাধ্যমৰ আগত মত ব্যক্ত কৰে। বিজেপিৰ লগত অসম গণ পৰিষদ, UPPL আৰু BPUF দলৰ বুজাবুজি আছে বুলি মন্তব্য কৰিছে কলিতাই। আনহাতে বিজেপিত ৰাজ্যিক সভাপতি পদৰ পৰা আঁতৰোৱাৰ ব্লু প্ৰিণ্ট হোৱা নাই, ভৱেশ কলিতাই সভাপতি পদত থাকিব বুলিও মন্তব্য কৰিছে। লাইট জ্বলে, এতিয়া শুনা পাইছোঁ যে ডিজিটেল মিটাৰৰ কাৰণে অলপ কিবা হৈছে খেলি মেলি। মই ভাবোঁ ইয়াৰ পৰা আমি আকৌ এক সুবিচাৰ পাম, বিলটো কমিলে ময়ো ভাল পাওঁ। তীৰ্থনগৰী হাজোৰ পাঠানচৰত অনুষ্ঠিত কৰা হৈছে পৰম্পৰাগত ঘোঁৰা খেল প্ৰতিযোগিতা। পাঠানচৰৰ কুকুৰবৰীয়া বজাৰত অনুষ্ঠিত হৈছে এই ঘোঁৰা খেল আৰু ঘোঁৰা খেল চাবলৈ আহিছে হাজাৰ হাজাৰ মানুহ। কুকুৰবৰীয়া বজাৰ কমিটিৰ উদ্যোগত প্ৰাকৃতিক পৰিৱেশৰ মাজত অনুষ্ঠিত হৈছে এই ঘোঁৰা খেল। হাজো, টাঙোনমাৰী, টপাবাৰীকে ধৰি বিভিন্ন প্ৰান্তৰ পৰা 8টাকৈ ঘোঁৰা আহি এই প্ৰতিযোগিতাত যোগদান কৰিছে। উপস্থিত দৰ্শকে এই ঘোঁৰা খেল উপভোগ কৰি আমোদ পাইছে। এই প্ৰতিযোগিতাত প্ৰথম স্থান আৰু দ্বিতীয় স্থান প্ৰাপকক 1টাকৈ পিতলৰ কলহ পুৰস্কাৰ হিচাপে প্ৰদান কৰা হয়। নতুন শুকুৰৰ বজাৰত আজি ঘোঁৰা খেলৰ আয়োজন কৰা হয়। উক্ত সভাত আমাৰ বিভিন্ন তৰফৰ মানুহ আহি পেলাই আমাৰ খেলত যোগদান কৰে। কিমানটা ঘোঁৰা যোগদান কৰে? 8টা ঘোঁৰা আহিছিল। হয়, 8টা ঘোঁৰাই আমাৰ ইয়াত জইন ফিট কৰিছিল, তাৰে 2টা ঘোঁৰাই ফাৰ্ষ্ট ছেকেণ্ড ফাৰ্ষ্ট লৈ গৈছিল। উত্তৰ গুৱাহাটীৰ লেঙা নৈপাৰ অংগনবাড়ী কেন্দ্ৰৰ জৰাজীৰ্ণৰ ৰূপ। কেন্দ্ৰটি ভগা চিঙা বেৰৰ লগত ঘৰৰ 3 পাত নষ্ট হোৱাৰ পাছতো আজি পৰ্যন্ত মেৰামতি হোৱা নাই। কেন্দ্ৰটোত আছে এগৰাকী শিক্ষয়িত্ৰী আৰু এগৰাকী সহায়িকা। শিক্ষয়িত্ৰী ৰুমি নাছ কেন্দ্ৰটোলৈ কেতিয়াই আহে বুলি অভিযোগ উত্থাপন কৰিছে। সহায়িকাগৰাকীয়েহে পাঠদান কৰে, এনেধৰণৰ অভিযোগ উত্থাপন হৈছে। শিক্ষয়িত্ৰীগৰাকীৰ এনে কাৰ্যত ক্ষোভিত হৈ পৰিছে এতিয়া অঞ্চলটোৰ লোক। দক্ষিণ লেঙা আঞ্চলিকৰ মানে মাথাৰিগানৰ হেৰি অংগনবাড়ী কেন্দ্ৰৰ মানে বৰষুণ দিলে বৰষুণ তলত পৰি থাকে, ল'ৰা ছোৱালী পঢ়িব নোৱাৰে। আৰু আমি সদায় ৰাতিপুৱা ৰাতিপুৱা আহোঁ, মই সদায় ইয়াৰ পৰা এনেকৈ যাওঁ কামত, কিন্তু সদায় গম পাওঁ সদায় লেট কৰি খোলে। ৰুমি দাস নাহে নেকি? নাহে মানে ইচ্ছামতে আহে, ইচ্ছামতে নাহে, চৰকাৰৰ পৰা পইচা পাই আছে, প্ৰব্লেম কি? ইয়াতে মাষ্টনী এজনী আৰু মই সহায়িকা আৰু শিক্ষাৰ্থী হেৰি আছে 16টা। 16টা কিন্তু আজি দেখা পাওঁ আমি, এটা দুটাহে দেখা পাওঁ ইয়াত। বাইদেউ নাহিলে ময়ে পঢ়াম।
দণ্ডাধীশক দুৰ্ব্যৱহাৰ কৰা ঘটনাৰ পাছত গাঁওবাসীয়ে সমূহীয়াভাৱে ক্ষমা প্ৰাৰ্থনা কৰে। বোকাখাট ভকত চাপৰবাসীয়ে দণ্ডাধীশ ঋতুপৰ্ণা দাসক এক সংবাদ অনুষ্ঠিত কৰি সমূহীয়া ক্ষমাদানৰ আহ্বান জনায়। উল্লেখ্য যে শনিবাৰে বোকাখাট ৰজাবাৰী ভকত চাপৰিত দণ্ডাধীশৰ উপস্থিতিত সংঘটিত হৈছিল প্ৰচণ্ড মাৰপিটৰ ঘটনা আৰু এই ঘটনাত লাঠিকোপ কৰিছিল দণ্ডাধীশগৰাকীৰ দেহটো। এটা নামঘৰ প্ৰাংগণত চৰকাৰী পুঁজিৰে নিৰ্মাণ কৰা ৰাজহুৱা নাট্য মন্দিৰক কেন্দ্ৰ কৰি দুটা ফৈদৰ মাজত সংঘাত হৈছিল। উক্ত সংঘাতৰ তদন্ত কৰিবলৈ যাওঁতে দণ্ডাধীশ ঋতুপৰ্ণা দাসৰ উপস্থিতিত মাৰপিটৰ ঘটনা সংঘটিত হৈছিল। ইয়াত কিছু উপচক্ৰই এই উঠি অহা প্ৰজন্মক মষিমূৰ কৰি পেলাই তেওঁলোকৰ যিটো আগ্ৰাসন কৰিবলৈ যাওঁতে কিবা অপ্ৰীতিকৰ পৰিস্থিতি হৈছে। তাৰ কাৰণে আমি আজি যিটো পৰিস্থিতি হ'ল, এই পৰিস্থিতিটোত এজন শত্ৰুপক্ষক আক্ৰমণ কৰিবলৈ যাওঁতে কিবা কাৰণত বাইদেউ দণ্ডাধীশৰ বিষয়া বাইদেউৰ গাটো পৰিছেগৈ। তাৰ কাৰণে আমি উমহতীয়াকৈ ভকত চাপৰি সমূহ ৰাইজ হৈ পেলাই ক্ষমা প্ৰাৰ্থনা কৰিছোঁ তেখেতৰ ওচৰত। আমি আপোনাক কোনো ধৰণতে আমাৰ ভকত চাপৰি ৰাইজে বেয়া ভাৱ লৈ পেলাই এইটো কাম কৰা নাই, হেৰি কৰা নাই। হয়তো বেলেগক হেৰি কৰিবলৈ যাওঁতে আপোনাৰ ওচৰত হাত লাগিব পাৰে, সেইটো কাৰণে বাইদেউ আপুনি ক্ষমা কৰিব। দৰঙৰ ঐতিহাসিক খটৰা সত্ৰত পাচেতি মহোৎসৱ, দধিমঠখন কৃষ্টি প্ৰদৰ্শন। পাঁচদিনীয়া কাৰ্যসূচীৰে 455 সংখ্যক পাচেতি মহোৎসৱত উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে। হাজাৰ হাজাৰ দৰ্শনাৰ্থীৰ ভিৰ পাচেতি মহোৎসৱত। 455 বছৰ গৰাকা ঐতিহাসিক খটৰা সত্ৰই জন্ম লগ্নৰে পৰা পালন কৰি আহিছে পাচেতি মহোৎসৱ। দধিমঠনৰ জৰিয়তে পুণ্য সিঁচে বুলি এটা পৰম্পৰা আছে, যাৰ কাৰণে ভক্তসকলে দধিমঠন চাবলৈ ভিৰ কৰে। আগবঢ়াইছে নৱজ্যোতি মহন্তৰ প্ৰতিবেদন। পাচেতি মহোৎসৱক লৈ এতিয়া উখল মাখল ঐতিহাসিক খটৰা সত্ৰ আৰু খটৰা সত্ৰত কৃষ্টি বিভিন্ন কৃষ্টি প্ৰদৰ্শন কৰা হৈছে। বিশেষকৈ দধি মঠৰ যি কৃষ্টি প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে। গাঁওচৰ মাজে দেখুৱাব এয়া যি পাচেতি মহোৎসৱৰ মূল কাৰ্যসূচী দধি মঠন। এই দধি মঠন ইতিমধ্যে চলি আছে, যিহেতু দৰঙৰ ঐতিহ্যমণ্ডিত এই খটৰা সত্ৰত 455 বছৰ ধৰি চলি আহিছে পাচেতি মহোৎসৱ। শ্ৰীকৃষ্ণৰ জন্মৰ লগত সংগতি ৰাখি, জন্মোৎসৱৰ লগত সংগতি ৰাখি এই যি কাৰ্যসূচী কৰি আহিছে। আৰু তেনে সময়তে দেখিবলৈ পোৱা গৈছে মূল কাৰ্যসূচী হিচাপে দধি মথনৰ কাৰ্যসূচী চলি আছে। আমি দধি মথনৰ যি কাৰ্যসূচী মাজলৈকে যাম আৰু দেখুৱাই যাম কি ধৰণৰ এক পৰিৱেশ দৰঙৰ এই ঐতিহ্যমণ্ডিত খটৰা সত্ৰত। উদ্বোধক মহোদয় আছে, আমি কথা উল্লেখ কৰিম। যিহেতু এটা ঐতিহাসিক খটৰা সত্ৰ বুলি কোৱা হয় আৰু মূল কাৰ্যসূচী বুলি কোৱা হৈছে এই যি দধিমথন। দধিমথন খটৰা সত্ৰৰ পাচেতি উৎসৱৰ মূল কৃত্য। এই দধিমথন এগৰাকী সুভদ্ৰাৰ বেশত এগৰাকী পুৰুষেই আগদিনাখন অধিবাসৰ দিনাখন পানী তুলি আনে আৰু সেই দধিমথনশালত হয় ভাগৱত স্থাপন কৰে। তাৰপিছত কৃষ্ণ, ৰোহিণী, যশোদা এইসকলে ইয়াত দধিমথন কৰে। আচলতে দধিমথন হ'ল কৃষ্ণমন্থন। ইয়াৰ জৰিয়তে মানুহে ভগৱানৰ উপলব্ধি কৰিব পাৰে, অন্তৰত মন্থন কৰিব পাৰে আৰু ভগৱানে কৈছে যে মই বৈকুণ্ঠতো নাথাকোঁ, যোগী হৃদয়তো নাথাকোঁ, মই থাকোঁ কেৱল মোৰ নাম কীৰ্তন য'ত কৰা হয় তাতেই থাকোঁ। গতিকে ভগৱানৰ নাম কীৰ্তন লোৱা ঠাই হ'ল এই দধিমথন ক্ষেত্ৰ। এই দধিমথনৰ জৰিয়তে ভক্তসকলৰ পুণ্য সিঁচে বুলি আমাৰ এটা পৰম্পৰা আছে। গতিকে হাজাৰ হাজাৰ মানুহে খটৰা সত্ৰৰ দধিমথন উপভোগ কৰিবলৈ আহে। পাঁচদিনীয়া কাৰ্যসূচী মূল কাৰ্যসূচী চলি আছে, কি ক'ব যে কিমান ভক্তৰ সমাগম হ'ব বুলি আশা কৰিছে? এইবেলি আমি প্ৰায় 1.5-2 লাখ ভক্তৰ সমাগম হোৱাৰ আমি চাৰিদিনৰ ভিতৰত আমি এইটো আশা কৰিছোঁ। আমাৰ যোৱাকালি অধিবাস আছিল, এই অধিবাসৰ সন্ধ্যা সময়ত আমাৰ দধিমথন অনুষ্ঠানেৰে আমাৰ এই অনুষ্ঠানভাগে আৰম্ভ হৈছে আৰু নিশাৰ ভাগত আমাৰ নাম কীৰ্তন অন্যান্য এইবোৰ চলি আছে আৰু আজি ৰাতিপুৱাৰ পৰা বিভিন্ন কাৰ্যসূচী চলিছে। এয়া মূল কাৰ্যসূচী আমাৰ দধিমথন পাচতি বুলিলে দধিমথন বিভিন্ন কাৰ্যসূচীৰ লগতে মূল কাৰ্যসূচী দধিমথন কাৰ্যসূচী ৰূপায়ণ কৰিছে যি ভক্তিসকলে ভাগ লৈছে। উল্লেখ কৰিব লাগিব ঐতিহ্যমণ্ডিত খটৰা সত্ৰত পাঁচদিনাকৈ আয়োজন কৰা পাচেতি মহোৎসৱ লৈ এতিয়া উখল মাখল কৰিছে। কণকণ শিশুৰ হাৱলীৰ অভিনয়ে মুগ্ধ কৰিছে গোলাঘাটৰ মইনাপাৰাবাসীক। বিশ্বকৰ্মা পূজা উপলক্ষে মইনাপাৰা উজ্জ্বলজ্যোতি শংকৰ সৌজনত কণকণ শিশুসকলে মঞ্চস্থ কৰে মৎস্য অৱতাৰ নাটকখন। শিশুসকলৰ মন পৰহা অভিনয়ে মুগ্ধ কৰিছে অগ্ৰমান দৰ্শকক। মহাপুৰুষীয়া এই নাটকখন অভিনয় কৰি আনন্দিত হৈছে। শিশুসকলে
আৰু আমাৰ কণ কণ শিশুসকলে আজি এমাহ ধৰি ইয়াতে ভাওনাৰ আখৰা কৰি আছিলে আৰু সেই আখৰাই প্ৰদৰ্শন কৰিছে। আমাৰ উদ্দেশ্য হ'ল যে কণ কণ শিশুসকলে আমাৰ অসমীয়া সংস্কৃতিৰ প্ৰতি আকৃষ্ট হওক আৰু আমাৰ অসমীয়া মহাপুৰুষে সৃষ্টি কৰি যোৱা ভাওনাভাগীক যাতে তেখেতলোকে আদৰ্শ হিচাপে লৈ তেখেতলোকে আগবাঢ়ি যাওক, সেয়াই আমাৰ মূল লক্ষ্য। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰণামজ্যোতি গগৈ। পঞ্চাছ বিধৰো অধিক ইলেকট্ৰনিক সামগ্ৰী উদ্ভাৱন কৰি প্ৰকৃত বিজ্ঞানীৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে শিৱসাগৰৰ এজন যুৱকে। অভিজিৎ দুৱাৰা নামৰ যুৱ উদ্ভাৱকগৰাকীয়ে বিগত কেইবামাহো ধৰি কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ উদ্ভাৱনী শক্তি আৰু বিজ্ঞানৰ প্ৰতি ধাউতি বৃদ্ধি কৰিবলৈ প্ৰশিক্ষণ দি আহিছে। অভিজিৎ দুৱাৰাৰ প্ৰশিক্ষণ গ্ৰহণ কৰি কণ কণ ছাত্ৰ ছাত্ৰীসকলে নিজ হাতেৰে কাৰিকৰী কৌশল ব্যৱহাৰ কৰি পেলনীয়া সামগ্ৰীৰে সাজি উলিয়াইছে বিভিন্ন ধৰণৰ সামগ্ৰী। অভিভাৱকসকলৰ লগত বিভিন্নজনে ভূয়সী প্ৰশংসা কৰিছে যুৱ উদ্ভাৱক অভিজিৎ দুৱাৰাক। যুৱ বিজ্ঞানী অভিজিৎ দুৱাৰাই ইতিপূৰ্বে পঞ্চাছ বিধৰো বিভিন্ন সামগ্ৰী বস্তু উদ্ভাৱন কৰিছে। ইলেক্ট্ৰনিক পাংখা, চেনিটাইজাৰ মেচিন, অন্ধ ব্যক্তিৰ বাবে ঘড়ীকে ধৰি বহু সামগ্ৰী উদ্ভাৱন কৰিছে। সেইগৰাকী অভিজিৎ দুৱাৰাই এক বৰ্তমান ইতিবাচক পদক্ষেপ শেহতীয়াকৈ গ্ৰহণ কৰিছে। তেওঁ প্ৰতি দেওবাৰে বহুসংখ্যক কণ কণ ছাত্ৰ ছাত্ৰীক বিভিন্ন ইলেক্ট্ৰনিক সামগ্ৰী উদ্ভাৱনৰ বাবে তেওঁ প্ৰশিক্ষণ প্ৰদান কৰিছে। এই পদক্ষেপ কি ধৰণে গ্ৰহণ কৰিছে, কিমান সংখ্যক ছাত্ৰ ছাত্ৰী বৰ্তমান? এই পদক্ষেপটো 8 মে'ৰ পৰা কৰি থকা হৈছে আৰু ছাত্ৰ ছাত্ৰী এতিয়া বৰ্তমান 16 জনমান আছে। কি কি প্ৰশিক্ষণ দিছে? কি মানে প্ৰথমতে ক্ৰাফ্টৰ যেনেকৈ কিছুমান ঘৰত সজোৱা বস্তু, কিছুমান পেলনীয়া বস্তু যিবিলাক আমাৰ প্ৰকৃতিৰ কাৰণে যোনবিলাক বস্তু বেয়া, সেইখিনি আমি যোনখিনি ব্যৱহাৰযোগ্য কৰিবলৈ চেষ্টা কৰোঁ। তাৰ উপৰঞ্চি যোনবিলাক আপোনাৰ লাইট, ফেন, টিভিৰ পৰা যিবিলাক বস্তু ওলায় সেইবিলাক বস্তু বনাবলৈ কাৰণে শিকাইছোঁ। আৰু এইটো প্ৰশিক্ষণ আপোনাৰ অনলাইন অফলাইন দুয়োটা সুবিধা আছে আৰু ছাত্ৰ ছাত্ৰীসকলক দেখুৱাব পাৰিব। ছাত্ৰ আছে কণমানি, তুমি কি কৰিবা এইটোৱে? কেনেকুৱা লাগিছে? সুন্দৰকৈ তেওঁলোকে শিকি আছে। ফেন আছে নেকি? এয়া চলাই দেখুৱাই দিয়াচোন দৰ্শকসকলক। এয়া চাওক, এগৰাকী কণমানি এখন সুন্দৰকৈ ফেন ইয়াত চলাই দেখুৱাই দিছে এটা প্লাষ্টিকৰ সামগ্ৰী ব্যৱহাৰ কৰি। ইয়াত অভিভাৱক আছে, আপোনাৰ সন্তানকো ইয়াত দিছে নেকি? কি কেনেকুৱা? মোৰ ল'ৰা আৰ্যায়ম দাস, তাক মই ইয়াত দিছোঁ। মই যথেষ্ট মানে সুখী ইয়াত দি পেলাই, সি অন্য পঢ়িবলৈ কেতিয়াবা। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।